মই বর্তমান উপস্থিত আছো শিবসাগরের আখৈপতিয়া আর চৰগুৱা সংযোগী দিচাং নদীর দলঙের উপর। অতি পরিতাপর বিষয় যে এই যখন দলং দেখিছে আর পকী দলং আর সি সি ব্রিজ আজি তিন চারি বছর পূর্বে এই দলঙের উপরেদি যাতায়াত আরম্ভ করেছিল, কিন্তু অতি পরিতাপর বিষয় যে সেই সময়ত সংশ্লিষ্ট ঠিকাদারের অতি নিম্নমানের বিসঙ্গতিপূর্ণভাবে দলংখন নির্মাণ করার ফলত বর্তমান এই দলংখন বখলা বখলে এরাই গল আর পুনর নির্মাণ করবল আছে। মই দেখাইছো দলংর ইয়ার এটা অংশ বহি গল, অতি বিপদজনকভাবে বহি গল, যার বাবে বর্তমান এই দলংখন পুনর নির্মাণ করবল অবস্থার সৃষ্টি হয়েছে। মই ইয়াত স্থানীয় ব্যক্তি আছে তেওঁলোকৰ পৰা জানিব বিচাৰিম এই আসলতে দলংখনে অহা যোৱা কৰি থকা লোক আছে, মই তেওঁলোকৰ পৰা জানিব বিচাৰিম। পুৰা এই দলংখন পকী দলংখন সম্পূৰ্ণ আকৌ পুনৰ মেৰামতি কৰিবলগীয়া হৈছে, কি কাৰণ? ভালকৈ নিদিলে নকলা হয় বহিব, আগতে নবনালে। এই এইখনে কিমান মানুহ অহা যোৱা কৰে? এই বহুত মানুহ। এইখন ক'ত ক'ত যাওঁ? এই গোহাইগাঁও, বকুলডোবা, দুইজনী, পালেঙী। সেই সময়ত বনাওঁতে ভালকৈ চোৱা চিতা কৰা নাছিলে নেকি? আমি নাই চোৱা নহয়, বেলেগ মানুহে চাইছিলে। খালি মছলা কমকৈ দিছিলে? মছলা কম দিলে এই ৰদবোৰ ওলাই গ'ল। হয়, অতি বিসংগতিপূৰ্ণ হয়। যিধৰণে চিমেণ্ট বালি মিক্স কৰিব লাগিছিলে কিন্তু সেইমতে চিমেণ্ট ব্যৱহাৰ নকৰিলে, যাৰ ফলত দলংখনৰ এই অৱস্থা। আৰু বৰ্তমান পুনৰ মেৰামতি কৰি থকা মই দৃশ্য দেখুৱাইছোঁ। এয়া হৈছে শিৱসাগৰৰ চৰগুৱা আৰু আখৈপতীয়া সংযোগী দলং। বৰ্তমান এইধৰণেই নিৰ্মাণ পুনৰ আচলতে তেওঁলোকে নিৰ্মাণ কৰিবলগীয়া হৈছে। মই সেইসকল ব্যক্তিৰ ভাষ্য ল'ম যিসকলে বৰ্তমান নিৰ্মাণ কৰি আছে। এয়া চৰগুৱা, এয়া মই দেখুৱাইছোঁ বৰ্তমান তেওঁলোকৰ। এক মিনিট, এইখন আকৌ এখন কিয় কিয় বনাবলগীয়া হৈছে? এইখন তোমালোকে কি ক'ব নোৱাৰা নেকি? কোনে এইখন কি কি হ'ল? প্ৰব্লেমটো ক'ত? এইটো ওপৰৰ শিলাপটো ভাঙি গৈছে। ভাঙিছে ভাঙিছে আকৌ বনাবলগীয়া হৈছে? বনাব লগা হৈছে, এতিয়া ভাঙছে, এইটো বনিব লাগিব। কোন ঠিকাদাৰে আকৌ কাম কৰিছে এইটো? এইটো কি নাম কয়, এই বৰিসাগৰ হয়। কিয় ভাগি গ'ল? এতিয়া ভাগি গ'ল কিয় মই কি জানো, এইটো এইটোতো আমি আপোনালোকৰ মিস্ত্ৰী মানুহ জানিব পাৰে নহয়। ইয়াত আগতে আগতে খেলি মেলিকে বনালে হয়নে? আগত খেলি মেলি কাৰণেতো হেৰি হ'ল, ভাঙি গ'ল। হয়, আগত ব্যাপক বিসংগতিপূৰ্ণভাৱে নিৰ্মাণ কৰিলে এই দলংখন, যাৰ বাবে ইয়াৰ যে গুৰুত্বপূৰ্ণ অংশসমূহ বহি গ'ল, ভাগি গ'ল, যাৰ বাবে বৰ্তমান পুনৰ নিৰ্মাণ কৰিবলগীয়া হৈছে। বিগত সময়ছোৱাত সংশ্লিষ্ট যিগৰাকী ঠিকাদাৰ আছিলে সেইগৰাকী ইতিমধ্যেই এই কাম এৰিলে, ধন উলিয়াই লৈ গ'ল, পুঁজি মোকলাই লৈ গ'ল। তাৰপিছত আচলতে ৰাজকোষৰ ধন যে অবাবত খৰচ কৰিলে সেয়া নিশ্চিত, কাৰণ পুনৰ এই দলংখনৰ বাবদ সুকীয়াকৈ পুঁজি ধাৰ্য কৰি খৰচ কৰিবলগীয়া হৈছে আৰু এই ধন কিন্তু ঠিকাদাৰৰ পকেটৰ যোৱা নাই, গৈছে ৰাজকোষৰ ধন। কিয় এই দলংখন বিসংগতিপূৰ্ণভাৱে কেনেকৈ নিৰ্মাণ কৰি পুঁজি উলিয়াই নিবলৈ সক্ষম হ'ল, সেয়া অনাগত সময়ত শিৱসাগৰ লোক নিৰ্মাণ বিভাগে তদন্ত কৰিবনে নকৰে সেয়া কিন্তু লক্ষণীয় হ'ব।